পুঠি খাৰু, এইটো হৈছে গলপতা, এইটো হৈছে মুগাৰ সাজ। চাওঁতে চাওঁতে পিৰালিমুখ পালেহি বাপতি খাহুন ৰঙালী বিহুটি। বিদ্যালয়ে বিদ্যালয়ে অনুষ্ঠিত কৰিছে বহাগী আদৰণি অনুষ্ঠান। চৰাইদেউ জিলাৰ বিভিন্ন ঠাইৰ বিদ্যালয়সমূহত আজিৰে পৰা আৰম্ভ হৈছে আগতীয়াকৈ ৰঙালী বিহুক আদৰাৰ অনুষ্ঠান। মথুৰাপুৰ ঘোষ বিদ্যালয়, চফ্ৰাই উচ্চতৰ মাধ্যমিক বিদ্যালয় আদিকে ধৰি বিভিন্ন বিদ্যালয়ত ছাত্ৰ ছাত্ৰীৰ মাজত বিহু নৃত্য, ঝুমুৰ নৃত্য, কুইজ, কণীযুঁজ আদিৰ লগতে অভিভাৱকসকলৰ মাজত পিঠা পনা প্ৰতিযোগিতা অনুষ্ঠিত কৰা হয়। প্ৰথমে মই আপোনালৈ আৰু আপোনাৰ চেনেলৰ জৰিয়তে সমূহ অসমবাসীলৈ আমাৰ অসমীয়া নৱবৰ্ষ তথা বাপতি সাহোন ৰঙালী বিহুৰ সকলোলৈকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আজি আমাৰ স্কুলত মানে ছাত্ৰ ছাত্ৰীসকলৰ মাজত বিহু যিহেতু আহি পালেহি, সেই গতিকে মানে যিহেতু আমাৰ ছাত্ৰ ছাত্ৰীসকলে বহুতো ল'ৰা ছোৱালী আজিকালি আমাৰ মানে পুৰণি যিসমূহ সঁজুলি আছে যেনে ঢেঁকী, পিঠা পনা তেনেধৰণৰ কিছুমান বস্তুৰ লগত তেওঁলোকে চিনি নাপায়। সেয়ে আমি মানে তাৰে কিছু হ'লেও মানে আভাস সেই ছাত্ৰ ছাত্ৰীসকলে মানে দাঙি ধৰিবলৈ চেষ্টা কৰিছোঁ, যাতে তেওঁলোকে যিকোনো মানে আমি যিখিনি জানিছোঁ সেইখিনি যাতে নিৰ্দিষ্ট এটা নাম জানি ধৰক আন দুজনক বা শিকাব পাৰে। বিশেষ মানে এই বিহুৰ বুলি মূল উদ্দেশ্যটো সেইটোৱে, স্কুলত চিনাকি কৰাই দিয়া এইসমূহ বস্তুখিনিৰ লগত। তাৰ লগতে কিছু পৰম্পৰাগত যেনে খেল ধেমালি, কণী যুঁজ, টেকেলি ভঙা আদিও মানে ছাত্ৰ ছাত্ৰীসকলৰ মাজত প্ৰতিযোগিতা পাতিবলৈ আমি চেষ্টা কৰিছোঁ। তাৰ লগতে আকৌ বিহুৰ লগত সংগতি ৰাখি যিসকল মানে অভিভাৱক আছে সেইসকলৰ কাৰণে পিঠা পনা প্ৰতিযোগিতাও এখন সৰুকৈ এনেকৈ পালন কৰা হৈছে, মানে ব্যৱস্থা কৰা হৈছে। এইফালে আপুনি দেখাই দিব পাৰে, এতিয়া এই আমাৰ অভিভাৱকসকলে লৈ আহিছে এই পিঠা, তেওঁলোকে দেখুৱাইছে, তেওঁলোকে নিজ হাতে ঘৰত মানে প্ৰস্তুত কৰি আনি, তেওঁলোকে আজিকালি বহুতো ল'ৰা ছোৱালীয়ে হয়তো নাজানে তিলপিঠা কোনটো, ঘিলা পিঠা কোনটো, নাৰিকলৰ লাড়ু কোনটো, সান্দহ, চিৰা, কোমল চাউল, সকলোবোৰ মানে ইয়াতে দাঙি ধৰা হৈছে। নমস্কাৰ। মথুৰাপুৰৰ পৰা ইছলাম আহমেদৰ ৰিপৰ্ট, অসম আদিত্য।